नमस्कार कल राति मैं तय थी अक माटि दाइल और लगते आसे कठाल गुटी आपनलोके जानिसे आज मैं कि बनाम आमार अहोमिया खाद्य कठाल गुटी और माटि दाइल आहक एतिया कय दिउ कि सामान्य उपादान समूह लगे माटि दाइल खिनि मैं अकमान धुई लैछो किसे सदाय मैं कि करू गुटी खिनि उलियाय निदिउ बाकुली অলপ বাকলি থাকিবলৈ দিওঁ। এই বাকলিত বহুত গুণ আছে আৰু সেইকাৰণে আমি যেতিয়া মাটিডাল খাওঁ গোটেইখিনি নিউট্ৰিয়েণ্টছ বা তাৰ ভিটামিনছখিনি ওলাই দিওঁ, উলিয়াই পেলাব মোৰ মন নকৰে। গতিকে এই মাটিডাইলৰ লগত মই অকণমান বাকলিও থৈ দিওঁ আৰু এতিয়া আমি কঠাল গুটিকেইটাৰ বাকলি উলিয়াই লওঁ। অসমীয়া মানুহে এই দাইলৰ লগত কিন্তু কচুও দিওঁ, এই সৰু সৰু গুটি কচুবোৰ দিওঁ। এইখিনিতে মোৰ খুব মন গৈছে আপোনালোকক ক'বলৈ কাৰণে যে আমি এইসকল যে খাওঁ তাত কিমানবোৰ বেনিফিট আছে বা ভিটামিন আছে। যেতিয়া আমি কচুৰ কথা কওঁ তাত আমাক পাচন শক্তি দিয়ে, তাৰোপৰিও আমাৰ যাৰ ব্লাড চুগাৰ থাকে সেইটোত হেল্প কৰে আৰু আমাৰ হাৰ্টৰ প্ৰব্লেমো থাকিলেও মানুহক বহুত ভাল কচুটো খালে। তাৰ উপৰিও আমাৰ যাৰ কেঞ্চাৰ প্ৰতিৰোধক হিচাপেও ব্যৱহাৰ হয় আৰু ভিটামিন চি আৰু ভিটামিন ই থাকে। কঠাল গুটিটো আমি আমাৰ সকলোৱে প্ৰিয়। অসমত আমি দাইলত দিয়েই কঠাল গুটি খাই খুব ভাল পাওঁ। কিন্তু কঠাল গুটি আপুনি জানেনে যে বেয়া কলেষ্ট্ৰল যোনটো এল ডি এল সেইটো তললৈ আনিবলৈ খুব সহায় কৰে। তাৰোপৰি ইয়াত কেলছিয়াম, কপাৰ, পটাছিয়াম, মেগনেছিয়াম ইমান সকলোবোৰ বস্তু আছে আৰু আজি লগতে বনাম মাটি দাইল। মাটি দাইলে আপোনালোকে জানেনে যে আপোনালোকৰ স্কিনখন খুব সুন্দৰ কৰে আৰু যদি ছানবাৰ্ণ হয় বা আপোনাৰ কাৰোবাৰ পিম্পলছ আছে পিম্পলছ ৰুট কৰিবলৈ কাৰণেও সহায় কৰে। গতিকে এই সকলো ভিটামিন আৰু এই সকলো ভাল ভাল কথা জানাৰ পিছত আমি নেখামনে বাৰু মাটি দাইলত দিয়া কঠাল গুটি আৰু কচু? আহক এতিয়া বনাওঁ এই চিম্পল অসমীয়া থলুৱা ৰেচিপিটো। মই এটা প্ৰেছাৰ কুকাৰ লৈছোঁ, তাত এইখিনি মাটি দাইলখিনি দিলোঁ আৰু এয়া দিলোঁ পানী, অকণমান বেছি পানীয়ে দিছোঁ। মই তিনিবাৰ বা চাৰিবাৰ মাৰিম প্ৰেছাৰ কুকাৰ আৰু এতিয়া দিম কেইটুকুৰামান আদা। তাৰোপৰিও মই লৈছোঁ এই কঠাল গুটিকেইটা বাকলিখিনি উলিয়াই লৈছোঁ, ৰঙা বাকলিখিনিও মই পিছে উলিয়াই লওঁ। অলপ বেছিয়ে কঠাল গুটি দিছোঁ, আমি সকলোৱে কঠাল গুটি খাই খুব ভাল পাওঁ। গতিকে কঠাল গুটি অলপ দিলোঁ, দহটামানেই কঠাল গুটি দিলোঁ আৰু এইখিনি এতিয়া কচুখিনি, এই কচুখিনি কিন্তু মই গোটা গোটাই থৈছোঁ কাৰণ কচুখিনি একেবাৰে গলি যাব নহ'লে আৰু গুটি কচু খুব খুব সোৱাদ হয়। আৰু গতিকে এই কচুকেইটাও দিছোঁ লগতে আৰু এতিয়া লগত দিম নিমখ। এই চিম্পল ইনগ্ৰেডিয়েণ্টছকেইটা দিয়েই এয়া নিমখ দিব নিজৰ পচন্দ অনুসৰি, পাছত নিমখ দিব পাৰিব, গতিকে অকণমান কেয়াৰফুল হ'ব। এতিয়া মই এইটো প্ৰেছাৰ কুক কৰিম, আপোনাৰ 4-5 বাৰমান হুইচেল মাৰিবলৈ দিম। উপাদানসমূহ হ'ল একেবাৰে সহজ আৰু চিম্পল উপাদান। এয়া লৈছোঁ এটা সৰু পিঁয়াজ, একদম পাতল পাতলকৈ এনেকৈ কাটি লৈছোঁ। কেইটামান লাগিব মেথি গুটি আৰু এটা শুকান জলকীয়া, এখিলা তেজপাত আৰু 6-7 ফুটামান নহৰু। তাৰোপৰি আমি অসমীয়া খাদ্য সদায় মিঠাতেলতে বনাওঁ। আহক এতিয়া অলপ দেৰি ৰম প্ৰেছাৰ কুক হ'বৰ কাৰণে, তাৰপিছত আহক এতিয়া বনাম আমি মাটি দাইল কঠাল গুটি লগতে কচু দিয়া দাইল। মই 5 বাৰ প্ৰেছাৰ কুকাৰত হুইচেল দিছিলোঁ আৰু আপুনিও চাব, যদি গোটেইখিনি ভালকৈ গলি গৈছে তেতিয়াহ'লে আপুনি এইখিনিতে তেল মাৰিবৰ কাৰণে ৰেডি হৈছে। কেৰাহীখন পাতিছোঁ আৰু এতিয়া ডাঙৰ চামুচেৰে 1 চামুচ মিঠাতেল দিছোঁ আৰু এইখিনি গৰম হওক। আৰু এই গৰম হোৱাৰ পিছত মই দিছোঁ শুকান জলকীয়া অকণমান ফালি দিছোঁ, দিছোঁ তেজপাত আৰু এয়া মেথি গুটি আৰু লগে লগে পিঁয়াজখিনি। অসমীয়া ৰান্ধক কম বস্তুতে আপুনি মই উপাদানতে সুন্দৰকৈ খাব পাৰে। এইধৰণে আৰু অকণমান মই ৰঙচুৱাকৈ ভাজি দিছোঁ। এইধৰণে ৰঙচুৱা হোৱাৰ পিছত মই দুটামান নহৰু অকণ ঠেকিছিলোঁ আৰু এইখিনি ঠেকেচা নাই ভালকৈ ভাজি লৈছোঁ।
আর লগেলগে মই হালধি দিম কিমান পরিমাণ অনুসারে আগে আপনার হালধি ভিজিব হালধি মিক্স করব আর বেশি দেরি নকরব এতিয়া ঢালি দিম বয়ল হওয়া ডাইল এইখিনি এতিয়া মই ঢাকি পেলাই ফুল ফ্লেমত ভালকে উতল আহিবলৈ দিম চকচোন কি সুন্দৰ ৰং এটা হৈছে মই জাস্ট 3-4 মিনিট মানহে ঢাকি থৈছিলো এতিয়া জলকীয়া ফালি দি দিছো আৰু ভালকে মিক্স কৰিম আমাৰ দাইল ৰেডি মাটি দাইল আৰু কঁঠাল গুটি আৰু কচু দাইল কি সুন্দৰ হৈছে আহক এতিয়া পৰিবেশন কৰো জহা চাউলৰ লগত হেয়া ৰেডি হৈ ওলালে মোৰ দাইল য'ত মই দিছোঁ কঁঠাল গুটি আৰু কচু মাটিমাহ কচু গুটি আৰু কঁঠাল গুটি দিয়া দাইল এয়া একেবাৰে সহজ ৰেচিপি আপোনালোকে ট্ৰাই কৰিব আৰু মোক জনাবচোন কেনেকৈ বনায় আপোনালোকে মোতকৈ বেলেগকৈ বনায় নে কেনেকৈ বনায় আৰু মোৰ ৰেচিপিবোৰ চাই থকাৰ কাৰণে অনেক ধন্যবাদ মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই আজি পৰিবেশন কৰিম এই ধৰণে মাটি দাইল য'ত মই দিছোঁ কঁঠাল গুটি আৰু কচু আৰু পাৰফেক্টলি অসমীয়া থলুৱা খাদ্য আমি কিন্তু জহা চাউলৰ লগত খুব ভাল ভাল পাওঁ আৰু লগতে আজি অকণমান ভেন্দিও বনাইছোঁ এই ৰেচিপিটো কিন্তু খুব সহজ আৰু খুব নিউট্ৰিচিয়াছো হয় আশা কৰো এবাৰ ট্ৰাই কৰিব